জুবিন কোন হয় ভাই জুবিনৰ লিভাৰটো বেলেগ বেলেগ জেগাত আছে নেকি আমাৰ যে লিভাৰটো জুবিনৰ ষ্টেটমেণ্টটো চব কাৰেক্ট হ'ব তেনেকুৱাতো কোনো কথা নহয় ত' অসমীয়া ভাষাৰ ওপৰত তেওঁ ইমান জ্ঞান থাকিব পাৰে বুলি মই নাভাবোঁ জুবিনে যিবিলাক কথা কৈছে জুবিনৰ কোনো মেটেৰিয়েল নাই কেইটামান গান গালেই বুলিয়ে জুবিনৰ চব কথাই ভাল হৈ যাব নেকি বেদৰ বাণী হ'ব নেকি গানটোহে ভাল গাব পাৰে নহয় চাওক আপোনালোকে আপোনালোকে একদম ভালকৈ বিশ্লেষণ কৰক মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে আমি গছ নাকাটোঁ মুখ্যমন্ত্ৰী মহোদয়ৰ এটা ষ্টেটমেণ্ট যে আমি গছ নাকাটোঁ তাৰ পাছতো এই ধাৰাবাহিকতা এইটো হ'ল বিৰোধীৰ এটা ইছ্যু ঐক্য মঞ্চ ভাঙি যোৱাৰ পাছত তেওঁলোকৰ মাইণ্ড ডাইভাৰ্টেড কৰিবৰ কাৰণে এই ধৰণৰ এইটো এটা কথা ইছ্যু কৈছে আৰে গছ নাকাটোঁ বুলি মুখ্যমন্ত্ৰী মহোদয়ে ষ্টেটমেণ্ট দিলে তাৰপাছত গছৰ তলত বহি থকাটো কি মানুহে আছে নহয় ন মই তাকে জুবিন কোনো ভাই জুবিনৰ লিভাৰটো বেলেগ বেলেগ জেগাত আছে নেকি আমাৰ যে লিভাৰটো জুবিনৰ ষ্টেটমেণ্টে চব কাৰেক্ট হ'ব তেনেকুৱাতো কোনো কথা নহয় জুবিনে যিবিলাক কথা কৈছে জুবিনৰ কোনো মেটেৰিয়েল নাই কালি অসমীয়া ভাষাৰ ওপৰত তেওঁ এইবোৰ ষ্টেটমেণ্ট দিছে কেইটামান গান গালেই বুলিয়েই জুবিনৰ চব কথাই ভাল হৈ যাব নেকি বেদৰ বাণী হ'ব নেকি গানটোহে ভাল গাব পাৰে বক্তব্যটো ভালকৈ দিব নোৱাৰে বা সাললিত কথা ক'ব নোৱাৰে এই কথাবিলাকেই হ'ল আমাৰ যিসকল মুধা ফুটা ব্যক্তি সেইসকলৰ ষ্টেটমেণ্টবিলাক যদি শালীনতা নাথাকে তেতিয়াহ'লে আমাৰ সমাজ ব্যৱস্থাটোত বহুত আঘাত কৰে সেইকাৰণে এইবিলাক কথা ক'ব নালাগে চাই চিতি মানুহে কথা ক'ব লাগে গছ নাকাটে মুখ্যমন্ত্ৰী মহোদয়ে কৈছে আমিও কৈছোঁ আজি গছ নাকাটোঁ বুলি কৈছে আৰু অসমীয়া ভাষাটোৰ ওপৰত যি তুলুঙা মন্তব্য দিছে সেইটো দুৰ্ভাগ্যজনক কথা জুবিন গাৰ্গক কৈছোঁ ভাল গান গাব পাৰে কিন্তু অসমীয়া ভাষাৰ ওপৰত তেওঁ ইমান জ্ঞান থাকিব পাৰে বুলি মই নাভাবোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত